অসমক বিকাশৰ বাবে এটা প্ৰশাসনৰ যি কাৰ্যসূচী সেই কাৰ্যসূচীলৈ ৰাজ্যৰ যিগৰাকী মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা সেই ক্ষমতা সময়ৰ পিছতে যি সৰুগামাৰস্থিত যি ঐতিহাসিক লাচিত মৈদাম আছে লাচিত মৈদামত তেওঁৰ ভূমিপজন কাৰ্যসূচীৰ বাবে তেওঁ আহি উপস্থিত হ'বহি। মোৰ কেমেৰা সতীৰ্থ আছে, সতীৰ্থ ইয়াৰ সামগ্ৰিক যি পৰিৱেশ আছে সেই পৰিৱেশটো মই দেখাৰ বাবে অনুৰোধ জনাইছোঁ। আৰু খন্তেক সময়ৰ পাছতে পায় যি অফিচিয়েল টাইম আছে যি 9:45 হোৱাৰ লগে লগে যি মুখ্যমন্ত্ৰীগৰাকীয়ে ইয়াত আহি উপস্থিত হ'বহি। আৰু বিকাশৰ বাবে এটা প্ৰশাসনৰ যি কাৰ্যসূচী আছে কাৰ্যসূচীলৈ ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আহি ইয়াত উপস্থিত হ'বহি। প্ৰায় 150 কোটি টকা যি প্ৰকল্প লাচিত মৈদাম স্মাৰক আৰু সাংস্কৃতিক প্ৰকল্পৰ যি ভূমিপূজন কাৰ্যসূচীত ৰাজ্যৰ মুখ্যমন্ত্ৰীগৰাকীয়ে আহি উপস্থিত হ'বহি। মোৰ কেমেৰা পাৰ্চন দেখাইছে ইয়াৰ পৰিৱেশ, আৰু যিহেতুকে ইয়াত কটকটীয়া নিৰাপত্তা ব্যৱস্থা গঢ়ি তোলা হৈছে আৰু স্থানীয় লোকসকল আহি ইয়াত উপস্থিত হোৱা দেখিবলৈ পোৱা গৈছে। যিহেতুকে আজি যোৰহাটত মুখ্যমন্ত্ৰীগৰাকী যি কেবিনেট বৈঠক সেই কেবিনেট বৈঠক অনুষ্ঠিত হ'ব আৰু কেবিনেট বৈঠক অনুষ্ঠিত হোৱাৰ প্ৰাক মুহূৰ্তত দেখিবলৈ পোৱা গৈছে তেওঁ বিভিন্ন প্ৰায় 17টাকৈ যি কাৰ্যসূচী সেই 17টাকৈ কাৰ্যসূচীলৈ তেওঁ আজি যোৰহাট জিলাত উপস্থিত হ'বহি। আৰু পোনপ্ৰথম তেওঁ যি কাৰ্যসূচী আছে সেই কাৰ্যসূচী দি যোৰহাট জিলাৰ যি হোলোঙা প্ৰাস্থিত লাচিত মৈদাম আছে সেই লাচিত মৈদামত তেওঁ লাচিত মৈদাম স্মাৰক আৰু সাংস্কৃতিক প্ৰকল্পৰ যি ভূমিপূজন সেই ভূমিপূজন কাৰ্যসূচীত তেওঁ অংশগ্ৰহণ কৰিব। ইয়াৰ অংশগ্ৰহণ মুখ্যমন্ত্ৰীগৰাকী অহাৰ পূৰ্বে ইয়াত দেখিবলৈ পোৱা গৈছে যি মাংগলিক কাৰ্য সেই মাংগলিক কাৰ্যত চলি থকা দেখিবলৈ পোৱা গৈছে। সামগ্ৰিক পৰিৱেশটো মোৰ কেমেৰা সহযোগীয়ে দেখাব এনেদৰে আচলতে ব্যস্ত হৈ পৰিছে যি সংৰক্ষণ কমিটি আছে বা স্থানীয় জিলা প্ৰশাসন আছে জিলা প্ৰশাসন ইয়াত ব্যস্ত হৈ পৰা দেখিবলৈ পোৱা গৈছে। মোৰ কেমেৰা সহযোগী আছে ইয়াৰ পৰিৱেশ দেখুৱাইছে এনেদৰে যি মুখ্যমন্ত্ৰীগৰাকী অহাৰ প্ৰাক মুহূৰ্তত এনেদৰে দেখিবলৈ পোৱা গৈছে যি মাংগলিক যি কাৰ্যসূচী মাংগলিক কাৰ্যসূচী কৰি থকা দেখিবলৈ পোৱা গৈছে। যিহেতু কটকটীয়া নিৰাপত্তা ব্যৱস্থা গঢ়ি তোলা হৈছে ইয়াত প্ৰায় 150 কোটি টকীয়া যি প্ৰকল্প সেই প্ৰকল্পৰ তেওঁ ভূমিপূজন কাৰ্যসূচী ইয়াত কৰিব এটা পৰিৱেশ দেখুৱাইছে মোৰ কেমেৰা সহযোগী। এনেদৰে আচলতে বিভিন্ন স্থানৰ লোকসকল আহি ইয়াত উপস্থিত হোৱা দেখিবলৈ পোৱা গৈছে। স্থানীয় জিলা প্ৰশাসনে হওক বা ইয়াত যোনসকল লাচিত মৈদামৰ যি সংৰক্ষণ কমিটি আছে সংৰক্ষণ কমিটিয়ে তেনেদৰে ব্যস্ত হৈ পৰা দেখিবলৈ পোৱা গৈছে। মোৱাৰে পৰা ব্যস্ততা অন্ত নোহোৱা হৈছে। আমি সংৰক্ষণ সমিতিৰ বিষয়ববী আছে, আমি তেওঁলোকৰ সৈতে পোনে পোনে কথা পাতিবলৈ যাম। আচলতে দেখিবলৈ পোৱা গৈছে যিহেতুকে আজি যোৰহাট জিলাত মাননীয় মুখ্যমন্ত্ৰীগৰাকী যিহেতু কেবিনেট বৈঠক অনুষ্ঠিত হ'ব, কেবিনেট বৈঠক অনুষ্ঠিত হোৱাৰ পাছ মুহূৰ্তে তেওঁ 17টাকৈ যি কাৰ্যসূচী আছে কাৰ্যসূচীত তেওঁ অংশগ্ৰহণ কৰে। লাচিত মৈদাম সংৰক্ষণ সমিতিৰ বিষয়ববী আছে, আমি তেওঁলোকৰ সৈতে পোনে পোনে কথা পাতিবলৈ যত্ন কৰিম। আজি মুখ্যমন্ত্ৰীগৰাকীয়ে প্ৰায় 150 কোটি টকীয়া প্ৰকল্পৰ ভূমিপূজন কাৰ্যসূচী তেওঁ কৰিব, কেনেকুৱা ধৰণে প্ৰস্তুতি চলাইছে বা কি ক'ব? আৰু এইটো আমাৰ কাৰণে অতি গৌৰৱৰ কথা যে ইতিমধ্যে আমাৰ যিটো লাচিত মৈদাম সাংস্কৃতিক প্ৰকল্প সেই প্ৰকল্পৰ আজি আনুষ্ঠানিকভাৱে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ইয়াত ভূমিপূজনত অংশগ্ৰহণ কৰিব। ইতিমধ্যে প্ৰস্তুতি সম্পূৰ্ণ আমাৰ হৈ উঠিছে, আপোনালোকে দেখিছে তেখেতৰ লগতে আজি কেবিনেটৰ সকলো মন্ত্ৰী ইয়ালৈ অহাৰ কথা আছে। আৰু এইখনত আমি পবিত্ৰখনত আমি আশা কৰিছোঁ যে লাচিত মৈদামৰ যি সাংস্কৃতিক প্ৰকল্প ইতিমধ্যে কাম আৰম্ভ হ'ব। এই প্ৰকল্পই ইতিমধ্যে ৰাষ্ট্ৰীয় তথা আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত এক সুকীয়া পৰিচয় লাভ কৰিব বুলি আমি আশা কৰিছোঁ। আৰু এই বৃহত্তৰ অঞ্চলটোলৈ এটা পৰ্যটনস্থলীলৈ ৰূপায়িত হ'ব আৰু এই পৰ্যটনস্থলীয়ে আমাৰ ইয়াৰ উঠি অহা নৱপ্ৰজন্মক লাচিত বৰফুকনৰ বিষয়ে জনাত সুবিধা হোৱাৰ লগতে এই অঞ্চলত এক ক'বলৈ গ'লে আচলতে বৈপ্লৱিক এক পৰিৱৰ্তন হ'ব বুলি আশা কৰিব পাৰি। এটা কথা আপোনাৰ পৰা জানিব বিচাৰিম, যিহেতু মুখ্যমন্ত্ৰীগৰাকী আহিব তেওঁলোকত কোনোবা কেবিনেট মন্ত্ৰী বা তেওঁ সতীৰ্থ মন্ত্ৰী ইয়াত অহাৰ কথা আছে? হয়, অহাৰ কথা আছে, কিন্তু শেষ মুহূৰ্তত হয়তো তেখেতসকলৰ কাৰ্যসূচী কিছু সলনি হ'ব পাৰেও আমি সেই সম্পৰ্কে ইমান অৱগত হোৱা নাই। গতিকে মুখ্যমন্ত্ৰী অহাটোতো আপোনালোকে জানিছে, গতিকে আৰু 2 এজন মন্ত্ৰী হয়তো ইয়ালৈ আহিব পাৰে। ধন্যবাদ জনাইছোঁ। এটা আমি পৰিৱেশ দেখুৱাম, মৈদামৰ পৰিৱেশ দেখুৱাম। যিহেতু সূৰ্য বীৰ্যৰ যোনজন প্ৰতীক লাচিত বৰফুকন, সেই লাচিত বৰফুকনৰ যি কৃতিত্ব সেই কৃতিত্ব আন্তঃৰাষ্ট্ৰীয় পৰ্যায় বা ৰাষ্ট্ৰীয় পৰ্যায়ত তেওঁ জিলিকাই তুলিবৰ বাবে যি চৰকাৰে যি কাৰ্যসূচী হাতত লৈছে সেই কাৰ্যসূচীক তেওঁ লাচিত মৈদাম সংৰক্ষণ সমিতিৰ বিষয়ববীয়া ধন্যবাদ জ্ঞাপন কৰিছে। আৰু এজন বিষয়ববী আছে, আমি তেওঁৰ সৈতে পোনে পোনে কথা পাতিবলৈ যত্ন কৰিম। ছাৰ, এটা কথা আপোনাৰ পৰা জানিব বিচাৰিম, যিহেতুকে এই যি স্থান এই স্থানত আজি ভূমিপূজন কৰিব ৰাজ্যৰ মুখ্যমন্ত্ৰীগৰাকীয়ে, পৰ্যটনস্থলীৰ ক্ষেত্ৰত এটা অভিনৱ বিপ্লৱ আহিব বুলি এই মুহূৰ্তত ক'ব পাৰি, কি ক'ব এই মুহূৰ্তত? অসমৰ স্বদেশ আমাৰ যি বীৰত্ব আৰু পৰাক্ৰমৰ প্ৰতীক মহাবীৰ লাচিত বৰফুকনৰ এই মৈদামস্থলীত পূব যোৰহাটৰ হোলোঙা পাৰস্থিত এই স্থানত আজি যি প্ৰকল্প শুভাৰম্ভ কৰিব সেই শুভাৰম্ভ কৰাই এই ঠাইডোখৰলৈ এক পৰিৱৰ্তন আনিব। সুদীৰ্ঘদিন স্থানীয় ৰাইজ বা জিলা প্ৰশাসনৰ উদ্যোগত আমি বছৰৰ বিভিন্ন কাৰ্যসূচী হাতত লওঁ যদিও ইতিমধ্যে ইয়াত 40-50 বিঘা মাটি অধিগ্ৰহণ কৰি চৰকাৰে এক বৃহৎ প্ৰকল্প হাতত লৈছে আৰু অসম চৰকাৰৰ এই উদ্যোগৰ জৰিয়তে দক্ষিণ পূব অসম তথা ভাৰতবৰ্ষই নহয় দক্ষিণ পূব এছিয়াৰ আমাৰ যি দেশসমূহৰ সৈতে এক তাৰ ঐতিহ্যৰ সাংস্কৃতিক অধ্যয়ন আৰু গৱেষণাৰ এক
বাস মুকলি হ'ব আৰু পৰৱৰ্তী সময়ত আমি আশা কৰিছোঁ ই এক অসমৰ উল্লেখযোগ্য এক পৰ্যটনথলীৰূপে পৰিণত হ'ব।